চলি পালে আমি কেস টু কেস বেসিসত চাম আর কোনোবা যদি ভুলত ক্রমে কোয়ালিফাই হয়ে গেছে সেই মতে আমি কমপ্লেইনটো পালো তেতিয়া ডিসকোয়ালিফাই করে দিয়া যাব কেজন স্যার কেজন না আমি তিনজন ক্যান্ডিডেটর নামত কমপ্লেইন পাইছো তো সেইকেইজনৰ গোটেই ফুটেজ ফুটেজ চাই পেলাই আমাৰ গোটেইটো ৰেকৰ্ডিং আছে সেইমতে চাই যদি দেখোঁ যে অঁ তাহাঁতি মানে ভুলতে কোৱালিফাই হৈ গৈছিলে আকৌ ডিছকোৱালিফাই কৰি দিয়া এই তিনিজন আপোনাৰ ডিপাৰ্টমেণ্টৰ হয় নেকি পৰিবাৰ পৰিয়ালৰ লোক নেকি হয় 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 তাহাঁতৰ মানে গোটেইকেইজনৰ মাক দেউতাক কি দেউতাক ছিৰিজত কাম কৰে তো সেইটো কাৰণে আমি এনকোৱাৰি কৰি আছোঁ এনকোৱাৰিটো ডিটেইল এনকোৱাৰি এটা কৰি আছোঁ ফুটেজ চাই পেলাই